নমস্কাৰ মনালসা টিফিন সাৰ্ভিসলৈ স্বাগতম জনালো এয়া আজি অৰ্ডাৰ আছিলে হেৰি মাংস পোলাও আৰু সালাড সিম্পল কে বিচাৰিছিলে তেওঁলোকে তো তেনে ধৰণে ৰখা হৈছে মানে গাজৰ তাৰ পিছত সুইট কৰ্ন আৰু ফ্ৰেঞ্চ বিন তাৰ পিছত এই কি কয় এয়া ড্ৰাই ফ্ৰুইটছ এবোৰ দি পেলাই বনাইছো পোলাওটো আৰু ঘিত বনোৱা হৈছে বাৰু তাৰ পিছত বয়লাৰ চিকেন এয়া আৰু সালাড আৰু লগত এটা গ্ৰীন চাটনি আৰু এনেকৈ ৰাখিছো তেওঁলোকে মানে এনেকৈ বিচাৰিছে আজি তো বেছি অৰ্ডাৰ নহয় বহুত বেছি ডাঙৰ অৰ্ডাৰ নহয় সৰু অৰ্ডাৰ তথাপিতো ভাল লাগে আৰু এনেকৈ কাম কৰি আৰু আপোনালোকেও যদি বিচাৰে এনে ধৰণে বাজেট ফ্ৰেন্ডলি তো মোক ফোন কৰিব পাৰে এখনৰ মূল্য 150 টকা দেই মোৰ ঠিকনা হ'ল হেঙেৰাবাৰী আৰু ফোন নম্বৰ হ'ল 6009040421 ধন্যবাদ।